বান্ধবী সকল কি খবৰ আপোনালোকৰ আশা কৰো সবৰে ভাল চাইনিকাছ ব্লগৰ অন্য এটি ভিডিঅ'লে আপোনালোকক স্বাগতম জনাইছোঁ পিছফালৰ পৰা ষ্টাৰ্ট কৰিছোঁ মানে আমাৰ ঘৰৰ পিছফালৰ পৰা এফালে দেখিছে বুগদৈ নদীখন আৰু এয়া দলং বুগদৈ দলং চ' সেয়ে যিখিনিয়ে গম পাই মানে যোৰহাটত থাকে সেইখিনিয়ে গম পাইছে কোনখিনি জেগা হ'ব পাৰে কোনখিনি মানে মোৰ ঘৰটো মানে দলঙৰ ওচৰত চ' সেয়াই মই যে কৈ থাকোঁ সদায় বুগদৈ ব্ৰীজৰ ওচৰত বুলি এইখন বুগদৈ ব্ৰীজ আমাৰ পিছফালৰ পৰা দেখি থাকে মানে আগফালেদিও গ'লে দেখে একদম ওচৰতে তাৰপিছতহে তাৰপিছত এতিয়ান বাজিছে আপোনাৰ 10টাই বাজিব হ'ল ৰাতিপুৱা সময় এতিয়ান মই একদম পূৰা ফিট ফাট হৈ ওলাই লৈছোঁ একদম পূৰা আঙুঠি চাঙুঠি লগাই একদম পুনৰ ফুলি চুলি লগাই যাব লৈছোঁ ককিলা নিমাতী ককিলা গম পাবই যিখিনি ইয়াত থাকে নিমাতী ককিলা ককিলাত একচুৱেলি মোৰ হাজবেণ্ডৰ ঘৰ হয় চ' তাতে দাদা বৌহঁত আছে চ' দাদাৰ ছোৱালীজনী হ'ল মানে ডাঙৰ হ'ল চ' তাতে আমি পৰহি মূৰত তেল দিয়া আছিলে যোৱা নহ'লে ৰ'দ পূৰা পৰিছে যোৱা নহ'লে কাৰণে ত' আজিয়ে খবৰটো লৈ আহোঁগৈ বোলো আজি দেওবাৰ যিহেতু কামো নাই চ' সেইকাৰণে এতিয়া যাম চ' এয়া ঠিক এতিয়া মই এনেকুৱা ড্ৰেছযোৰ পিন্ধিছোঁ চিম্পল ড্ৰেছ এযোৰ হাত কটা ব্লাউজ পিন্ধিছোঁ ইমানেই গেলা গৰম আজি কেনেকৈ যাম তাকে ভাবি পোৱা নাই চ' সেয়ে দাদা ঠিক আছে আমি লিপষ্টিকখন লগাবলৈ আছে কিবা এটা খাই মেলি লিপষ্টিকখন লগাই লওঁ তাৰপিছত আমি একেবাৰে যোৱা সময়ত আপোনালোকক লগ পাই আছোঁ এতিয়া হাজবেণ্ডে সেয়া তেল ভৰাবলৈ ৰখি আছে তাৰপিছত তেলটো ভৰাই লওঁ তাৰপিছত যাম আমি ককিলালে তেল ভৰাই লোৱাৰ পাছত এতিয়া আহিছোঁ মিঠাই দোকানলৈ মিঠাই কেইটামান মানে ল'বলৈ চ' সেয়াই এতিয়া মিঠাই চিঠাই লৈ মেলি আমি এতিয়া যাম চাই লৈ ল'লোঁ তাৰপিছত এতিয়া সিহঁতৰ সৰু সৰু মানে সিহঁতৰ ঘৰত দাদাৰ ছোৱালীজনী আৰু ল'ৰাটো আছে ভাগিনজনীও আছে চ' সেইটো কাৰণে সিহঁতৰ কাৰণে চিপ্ছ লৈ ল'লোঁ হাজবেণ্ডে এয়া স্কুটিখন লৈ আহি আছে আৰু আপোনালোকে ভাবিছে মই হেলমেটটো এনেকৈ কেলৈ পিন্ধিছোঁ মই মানে একদম অশান্তি পাওঁ হেলমেট পিন্ধিবলৈ উপায় উপায় নাই এতিয়া চেকিং চলি আছে যিহেতু সেইকাৰণে এনেকৈ টাইপত পিন্ধিছোঁ মানে গোটেইটো হেলমেট সোমাই লোৱা নাই চ' সেইকাৰণে অকণ দেখিবলৈ অদ্ভুত লাগি আছে মোক চ' সেয়াই এতিয়া তেনেহ'লে সব লৈ ল'লোঁ মিঠাই চিঠাই এতিয়া গৈ আছোঁ এফালে বোলা আমি আহি আহি পাই গ'লোঁ সেইতেন ককিলা আৰু দেখিছে ইমান ধুনীয়া এটা মানে পৰিৱেশ গোটেই চাৰিওফালে গছ গছনিৰে ভৰা নদী আছে চ' মইতো বহুত ভাল পাওঁ তাতে গ'লে মানে তাৰ এনভাইৰমেণ্টটো চাৰিওফালে বহুত শান্ত চ' গৈ বহুত ভাল লাগে আৰু আপোনালোকক এটা কথা কৈছোঁ চাগে ব্লগৰ মানে প্ৰথমতেই চাগে মই কৈছিলোঁ বা পাহৰি যাব পাৰোঁ যে ককিলা মোৰ হাজবেণ্ডৰ জন্ম জেগা হয় সেইকাৰণে আৰু আমি তাত নাথাকোঁ বাট মানে কি তাতে দাদা আৰু বৌহঁত থাকে চ' সেই দাদা বৌ ঘৰতে আমি গৈ আছোঁ বৰ্তমান চ' এতিয়া পাবলৈ হৈছোঁ আৰু ঘৰ চ' দেখিছে আপোনালোকে কিমান ধুনীয়া এটা এনভাইৰমেণ্ট পালোঁ সেয়া এতিয়া বহি আছোঁ মই এইখিনি ভইচ অভাৰে কৰি দিছোঁ যিহেতুকে কিবাকিবি কথা পাতি আছিলে চ' সেয়া এতিয়া এয়া দাদাৰ ল'ৰাটো তাৰপিছত সেয়া হ'ল ভতিজা আৰু ভাগিন মোবাইল টিপি থকাজনী ভাগিন আৰু এজনী চাই থকাজনী ভতিজা আৰু এয়া বৌ ভালকৈ মুখখন ওলালে তাৰপিছত এয়া মোৰ হাজবেণ্ডে কিবাকিবি কৈ আছিলে চ' আমিয়ে চবেই গৈ মেলি এতিয়া বহি মেলি কথা পাতি আছোঁ আৰু ভতিজাজনীয়ে দেখিছেনে কেনেকৈ লাজে লাজে চাই আছে তাই বহুত লাজুকা একচুৱেলি খুব লাজ কৰে তাই তাইয়ে এতিয়া মানে গাভৰু হৈছে চ' তাইৰ খবৰ ল'বলৈ গৈছিলোঁ চ' এতিয়া কথা চথা পাতি আছোঁ আমি আহি পালোঁহি সময় হ'ল বহুতেই হ'ল কথা পাতি পাতি ভিডিঅ' ব্লগৰ কথা পাহৰিয়ে গৈছিলোঁ বহুত দিনৰ মূৰত লগ পাইছোঁ সেইকাৰণে কথা পাতি আছিলোঁ বৌহঁতৰ লগত তাৰপিছত বাহঁতৰ লগত চ' এতিয়া অলপমান ওলাই আহিছোঁ
এগৰাকী হ'ল মা তেওঁ আমাক ভাত খাবলৈ যিহেতু টাইম হৈছে চ' সেইকাৰণে ভাত খাবলৈ জেগাবোৰ ঠিক ঠাক কৰি আছে আৰু এয়া বা বাক ভালকৈ দেখা নাই চাগে আপোনালোকে সেয়া সাৰি আছে জেগা চেগাবোৰ আৰু মা সেইগৰাকী ভালকৈ দেখাই দিছোঁ তাৰপিছত তেওঁলোকে সেয়া যা যোগাৰ কৰি আছে ভাতৰ চ' সেয়া ভাত খাবলৈ হৈছে আৰু তাৰপিছত এয়া এতিয়া আমাক ভাত বাঢ়ি দিলে তাৰপিছত ভাতত আছে কি কি আছে আপোনালোকে দেখিছে মাটি দাইল তাৰপিছত এয়া ডিম এগ কাৰী আছিলে তাৰপিছত লগতে পুঠি মাছ ফ্ৰাই কৰি দিছিলে বহুতেই টেষ্টি হৈছিলে মোৰ মানে খাই বহুত ভাল পালোঁ তাতে চ' সেয়াই এতিয়া আমি ভাত চাত খাই ল'লোঁ খাই মেলি লৈ মেলি তাৰপিছত অকণমান টাইম সেয়াই মই ৰেষ্ট লৈ আছোঁ ফেনৰ তলত ইমানে গৰম বাপৰি সেইদিনাখন বহুতেই গৰম আছিলে চ' সেইকাৰণে মই ৰেষ্ট লৈ আছোঁ চ' সেই তেনেকেই গ'ল আমাৰ দিনটো এতিয়া ঘৰলৈ গৈ আছোঁ এতিয়া 4টা বাজিবই হ'ল আৰু আপোনালোকে দেখিছে মোৰ লুকটো চেঞ্জ হৈ গ'ল তাতে মোক চুপ ধুই দিলোঁ তাৰপিছত মোক ধুওঁতে মানে ফুটটো মানে গুচি গ'ল সেইকাৰণে বা বা খুচি বেলেগ এটা ফুট লগাই লৈ আহিবলগীয়া হৈছে এতিয়াই বেছি ভাল লাগিছে নেকি মোক আৰু ঘৰলৈ যোৱাৰ নিচে নিমাতীখন ওচৰতে আছে নিমাতীখনৰ পৰা অকণমান ফুৰি আহোঁগৈ চেঞ্জ হ'ল নিমাতী যাম বুলি ভাবিছিলোঁ বাট নাযাওঁ নিমাতী যাবলৈ মন যোৱা নাই মানে কি হৈছে ইমান ৰ'দ এতিয়া নিমাতীটো পূৰা ৰ'দেই দিব চাগে সেইকাৰণে নাযাওঁ নিমাতী এতিয়া ঘৰলৈকে যাওঁ নিমাতীৰ ফালে থাকি আহিলে ফালে যে গ'লোঁ হয় এতিয়া আমি গৈ আছোঁ এইফালে 4টা হৈ যাবানে কোনফালে হৈ যাব 4টা 5টা লৈ যাম এতিয়া ঘৰ যাবলৈ মনটো আছিলে বাট এইবোৰ মেখেলা চাদৰ তাদৰ পিন্ধি কিনে নিমাতী এতিয়া নাও যোৱা মোৰ সাহস নাই ইমান গৰম বাপৰে যদি জিন্স বা এনেকৈ কুৰ্তি চুৰ্তি পিন্ধি আনিলোঁ বেলেগ কথা এতিয়া তাকে এতিয়া আমি গৈ লওঁ গৈ আছোঁ মানে আৰু ব্লগটো ভালকৈ মানে মই বনাব নোৱাৰিলোঁ তাত যিহেতুকে ডাঙৰ মানুহখিনি আছে কথা পাতোঁতে টাইম গ'ল আৰু সেই বিয়াৰ আলোচনা পাতি কৰি আছিলে কেতিয়া কি হ'ব বিয়া পাৰ্টি এতিয়ালৈকে দিয়া নাই দিব এতিয়া আমি খবৰ দিবলৈহে আহিছিলোঁ সেয়াই এতিয়া চ' সেয়াই আপোনালোকক আজি মই এই ব্লগটোত দেখালোঁ মোৰ হাজবেণ্ডৰ জন্ম জেগাটো তাৰপিছত তাৰ ঘৰলৈ মই লৈ যাব নোৱাৰিলোঁ একচুৱেলি মানে তাতে মাটিখিনিহে আছে তাত ঘৰ বনোৱা হোৱা নাই আমি যোৱাও নহ'লে দাদাহঁতৰ ঘৰতেই কথা চথা পাতি মেলি তেনেকৈ টাইমটো পাছ হৈ গ'ল আৰু যিহেতুকে ইমান গৰম চ' যাবলৈ মনেই নগ'লে নহ'লে বেলেগ এদিন মই বেলেগ এটা ব্লগত আপোনালোকক দেখাম তাৰ মাটিখিনি ক'ত আছে কি কথা তাৰপিছত সেয়াই চ' এতিয়া ময়ো ভাবিছোঁ মই মোৰ ব্লগটো ইয়াতে এণ্ড কৰি দিওঁ আৰু আপোনালোকে ধুনীয়া ধুনীয়া জেগাবোৰ চাই থাকক এতিয়া মই নাজানো কি দেখাব পাৰিছোঁ ব্লগত মই নাজানো কিন্তু ট্ৰাই কৰিছোঁ যে ভাল ভাল ধুনীয়া ধুনীয়া মোমেণ্টছখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ চ' ঠিক আছে তেনেহ'লে অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম ধন্যবাদ